নিশাৰ ৰাজপথত চলে ডাম্পাৰৰ দৌৰাত্ম গুৰু গোহাই নিয়ম কানুন নামানি ৰাজপথত দৈত্যৰ দৰে চলে ডাম্পাৰবোৰ নিশা সাধাৰণ লোকৰ বাবে মৃত্যু উপত্যকা স্বৰূপ হৈ পৰে ৰাজপথবোৰ তেনে এখন ডাম্পাৰে যোৱা নিশা খুন্দিয়াই ভাঙি পেলাই ছয় মাইলত নতুনকৈ স্থাপন কৰা ছিগনেল লাইটৰ খুঁটা ডাম্পাৰখন কেনেকৈ দ্ৰুত বেগত আহি মাজপথতে ঘূৰাইছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ পিছুৱাই ঘূৰাবলৈ গৈ ভাঙি পেলাই ছিগনেল লাইটৰ খুঁটাটো লগে লগে তীব্ৰ বেগত তাৰ পৰা আঁতৰি যায় ছিগনেল লাইটৰ চিচিটিভি কেমেৰাত বন্দী হৈ ৰয় এই দুৰ্ঘটনাৰ দৃশ্য মহানগৰ আৰক্ষীয়ে ইতিমধ্যে ডাম্পাৰখনৰ চালক ৰামজুল আলী আৰু ৰাইফুদ্দিন আলীক গ্ৰেপ্তাৰ কৰিছে লগতে ডাম্পাৰখনৰ স্বত্বাধিকাৰী চুলতান আলীকে ধৰি বিভিন্নজনক তদন্তৰ বাবে মাতি পঠিয়াইছে আৰক্ষীয়ে উল্লেখযোগ্য যে গুৱাহাটীয়ে হওক অসমৰ বিভিন্ন প্ৰান্তেই হওক ডাম্পাৰৰ দৌৰাত্মৰ কথা কোনো নতুন নহয় আৰু ডাম্পাৰৰ দৌৰাত্মৰ ফলতে বিভিন্নজনে অকাল মৃত্যু সাৱটি লয় তীব্ৰ বেগত ডাম্পাৰবোৰ আহে আগপিছ একো নাচায় কাষেৰে মানুহ গৈছেনে গৰু গৈছেনে একোৱেই নাচায় তেওঁলোকে যান বাহনক সকলোকে মহতি আনিব বিচাৰে মানুহ মহতি আনিব বিচাৰে এয়াই হৈছে একাংশ ডাম্পাৰ চালক গাড়ীখন বহুত ডাঙৰ বাৰু কিন্তু এই গাড়ীখনে কিমান যে দুৰ্ঘটনা সংঘটিত কৰিছে এই গাড়ীখনৰ দ্ৰুত বেগ সকলোৱে জানে কিমান গতিত গৈ কিমান দূৰত্বত গৈ তেওঁলোকে মানুহ খুন্দিয়াই মাৰিছে ইতিমধ্যে বহুকেইটা দুৰ্ঘটনা ৰাজ্যত সংঘটিত হৈছে এই ডাম্পাৰবোৰৰ বাবে আৰু সেই ডাম্পাৰৰ এখন ডাম্পাৰেই কালি কেনেধৰণে গুৱাহাটীৰ ছয় মাইলত এই দুৰ্ঘটনা সংঘটিত কৰিলে চাওক নতুনকৈ এয়া হ'ল ইণ্টিগ্ৰেটেড ট্ৰেফিক ছিগনেল মেনেজমেণ্ট ব্যৱস্থা এই স্থাপন কৰা হৈছিল এইসমূহ লাইট আৰু সেই লাইট খুন্দিয়াই ভাঙি পেলালে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক বৰ্তমান লাইভত আছে ঋত্বিক কৌশিক ডাম্পাৰৰ মালিকক কৰায়ত্ব কৰা হৈছে চালকক কৰায়ত্ব কৰা হৈছে কি স্বীকাৰোক্তি প্ৰদান কৰিছে কিহৰ তেওঁলোকৰ ইমান দৌৰা দৌৰি আছিল একো নাচাই নেমেলি তেওঁলোকে যে এই দুৰ্ঘটনা সংঘটিত কৰিলে চাওক প্ৰাঞ্জল ইতিমধ্যে আপুনি বাকী কথাখিনি আপুনি ইতিমধ্যে উল্লেখ কৰিছে কালি নিশা কেনেধৰণে গোটেই ঘটনাটো সংঘটিত হৈছিল কেনেধৰণে চালকজনে নিশা এই দুৰ্ঘটনা সংঘটিত হৈছিল তাৰ পুৱাৰ ভাগৰ পৰা আমাৰ সাংবাদিক ভাস্কৰজ্যোতি হাজৰিকাই গোটেই বাতৰিটো তেওঁ সংগ্ৰহ কৰিছিল কেনেধৰণে ঘটনাটো সংঘটিত হৈছিল চি চি টিভি ভিজুৱেল তেওঁ সংগ্ৰহ কৰিছিল আৰু দৰ্শকে ইতিমধ্যে সেইখিনি দেখাইছে কিছু সময় পূৰ্বে দিছপুৰ আৰক্ষী আৰু যান বাহন শাখাৰ যুটীয়াভাৱে অভিযান চলাই পাঞ্জাবাৰীৰ যি ফকৰুদ্দিন আলী আহমেদ পথ আছে আলী আহমেদ পথৰ পৰা চালকজন আৰু ডাম্পাৰখন জব্দ কৰিবলৈ সক্ষম হয় বৰ্তমান যিগৰাকী চালক আছে সেই চালকজনক দিছপুৰ আৰক্ষীয়ে থানাত সোধ পোছ কৰি থকা হৈছে আৰু কিছু সময় পিছতে আমি কথা পাতিছিলোঁ ডি চি পি ট্ৰেফিকৰ লগত হিৰণ্য বৰ্মন তেওঁ এই ক্ষেত্ৰত তেওঁৰ যি তদন্ত আগবাঢ়িছে কেনেধৰণে গোটেই তেওঁলোকে তথ্য লাভ কৰিবলৈ সক্ষম হ'ল এই গোটেই তথ্যখিনি প্ৰকাশ কৰিব কিন্তু প্ৰাঞ্জল গুৰুত্বপূৰ্ণ কথা এটা আপুনি উল্লেখ কৰিছিল সেইটো আছিল যে ডাম্পাৰৰ দৌৰাত্ম প্ৰত্যেক নিশাই আমি যদি ৰাজ্যৰ বাতৰি চাওঁ ক'ৰবাত নহয় ক'ৰবাত ৰাজপথত ডাম্পৰে কিবা নহয় সৰু হওক ডাঙৰ হওক দুৰ্ঘটনা এটা সংঘটিত কৰি আহিছে বিশেষকৈ গুৱাহাটীতো আমি চাওঁ যে নিশাৰ গুৱাহাটীত ডাম্পাৰে বিভিন্ন অঞ্চলসমূহত বিশেষকৈ পাঞ্জাবাৰী হওক বা ৰাষ্ট্ৰীয় ঘাইপথ হওক বা সেই আশে পাশে অঞ্চলসমূহত ডাম্পাৰে দুৰ্ঘটনা প্ৰত্যেক নিশাই হয়তো এটা কৰিছে বুলি ক'লেও ভুল নহ'ব চাগে দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই যি চালকসকল আছে তেওঁলোকৰ ক্ষেত্ৰত বহু ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম নহয় কাৰণ যিসকল আছে ডাম্পাৰ চালকসকলে দুৰ্ঘটনা সংঘটিত কৰাৰ পিছতে তেওঁলোকে সেই স্থানৰ পৰা পলায়ন কৰে আৰু নিশা যদি বহু নিশা হয় তেন্তে সেই ক্ষেত্ৰত তেওঁৰ গাড়ীৰ নম্বৰ বা কোনো লোকে আৰক্ষীক দিব নোৱাৰে যাৰ কাৰণে ডাম্পাৰ চালক বা ডাম্পাৰখন জব্দ কৰিবলৈ সক্ষম নহয় কিন্তু যোৱা নিশা যোনটো ঘটনা হ'ল বহু কোটি টকাৰ যি স্মাৰ্ট চিটি প্ৰজেক্টৰ যি ইণ্টিগ্ৰেটেড ট্ৰেফিক ছিগনেল ছিষ্টেম সেই ছিষ্টেম ছিগনেলটো যি ছিষ্টেম আছে সেই ছিষ্টেমটোত যি কেমেৰা আছে সেই কেমেৰা খুঁটাতেই লাইটৰ খুঁটাতেই খুন্দা মাৰিছে ইয়াত আৰু সেইখিনি সময়তো ৰেকৰ্ড কৰিছিল আৰু আৰক্ষীয়ে সেই তথ্য লাভ কৰি অনুসন্ধান কৰি বৰ্তমান সময়ত চালক আৰু ডাম্পাৰখন জব্দ কৰিবলৈ সক্ষম হৈছে আৰু যিগৰাকী ডাম্পাৰৰ মালিক আছে চুলতান আলী সেই চুলতান আলীকো বৰ্তমান সময়ত তেওঁক আৰক্ষী থানালৈ মাতি অনা হৈছে আৰু তেওঁ বৰ্তমান গোটেই তদন্তত সহযোগ কৰিছে বুলি আৰক্ষী সূত্ৰই জনাইছে মালিকে বাৰু তদন্তত সহযোগ কৰিছে ঋত্বিক কিন্তু আগন্তুক দিনত যাতে আকৌ এনেধৰণৰ দুৰ্ঘটনা সংঘটিত নকৰে সকলো ডাম্পাৰ মালিক সকলো ডাম্পাৰ চালকলৈ অসম আৰক্ষীৰ তৰফৰ পৰা এটা বিশেষ বাৰ্তাও যাব লাগে এইটো এটা উদাহৰণ হিচাপে থাকি যাব লাগে আকৌ যাতে ডাম্পাৰৰ এই অটপালিবোৰ চলি নাথাকে ৰাজ্যত চাওক এই ক্ষেত্ৰত প্ৰাঞ্জল মই আজিৰ দিনটোৰ কথাই নকওঁ মই উল্লেখো কৰিছোঁ যে এনেধৰণৰ ঘটনা যদি প্ৰত্যেক নিশাই এটা
গোটেই ৰাজ্যত এটা হলেও এনেধৰণৰ ডাম্পাৰৰ দ্বাৰা দুৰ্ঘটনা সংঘটিত হৈছে আৰু এইখিনি মালিকসকলেও জানে চালকসকলেও জানে কিন্তু তাৰ পিছতো কোনো ধৰণৰ শিক্ষা নাই গুৱাহাটীৰ জি এছ ৰোডত এতিয়া ইণ্টিগ্ৰেটেড ট্ৰেফিক ছিগনেল আছে হয়তো ইয়াৰ পৰা শিক্ষা গ্ৰহণ কৰিব কাৰণ যি চি চি কেমেৰা আছে ইয়াত কেমেৰা সংযোগ কৰা হৈছে কেমেৰাত সম্পূৰ্ণ দৃশ্যবন্দী হ'ব বিশেষকৈ বৰ্তমান সময়ত জি এছ ৰোডৰ অঞ্চলসমূহত আৰু যিসকলে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছে কেয়াৰলেছলি তেওঁলোকে গাড়ী চলাইছে সেইসকলৰ বিৰুদ্ধে আইনগত ব্যৱস্থা ল'ব পাৰিব ধন্যবাদ জনাইছোঁ ঋতিক কৌশিক মুঠতে বহুজনে অকাল মৃত্যু সাৱটি ল'বলগা হৈছে একাংশ ডাম্পাৰ চালকৰ ভুলৰ বাবে বাৰে বাৰে ডাম্পাৰ চালকে এই ভুলবোৰ কৰি থাকে আৰু কিমান ভুল কৰিব কিমান মানুহক তেওঁলোকে হত্যা কৰিব এটা ডাঙৰ প্ৰশ্ন ইয়াৰ মাজতে বোকাখাতত ট্ৰাক চালকৰ দৌৰাত্মৰ খবৰ আহিছে নগৰখনৰ একমাত্ৰ পুলিচ পইণ্ট ভাঙিলে দ্ৰুতবেগী ট্ৰাকে সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক আৰক্ষীয়ে জব্দ কৰিছে ট্ৰাকখন গুৱাহাটীত ডাম্পাৰৰ দুৰ্ঘটনা বোকাখাতত ট্ৰাক চালকৰ দৌৰাত্ম নগৰখনৰ একমাত্ৰ পুলিচ পইণ্ট ভাঙিছে দ্ৰুতবেগী ট্ৰাকে একেই ইয়াত ট্ৰেফিক পইণ্ট ভাঙিছে তাত পুলিচ পইণ্ট ভাঙিছে সৌভাগ্যক্ৰমেহে হতাহত হোৱা নাই কোনো লোক ইতিমধ্যেই ট্ৰাকখন আৰক্ষীয়ে জব্দ কৰিছে আমাৰ চিনাকি স্তম্ভ যিটো পুলিচ পইণ্ট বুলি কয় সেইটো আজি আমাৰ গাড়ীয়ে এক্সিডেণ্ট কৰি ভাঙি পেলালে গতিকে এইটো এটা বৰ দুখ লগা কথা আৰু বিশেষকৈ আমাৰ এই যিটো পুলিচ পইণ্ট আছে এই পুলিচ পইণ্টৰ যিটো ৰাস্তা সীমা হেৰি ভিতৰত অকণমান মাজত অলপ অকণমান আঁতৰত নি ইয়াৰ এটা ব্যৱস্থা কৰিলে ভাল হয় বুলি মই ভাবোঁ